নগাঁও জিলাৰ বটদ্ৰৱা সমষ্টিৰ বিধায়িকা শিৱামণি বৰাই সমষ্টিৰ স্বাস্থ্যৰ সেৱা উন্নয়নৰ বাবে গ্ৰহণ কৰা তৎপৰতাৰ অংশ হিচাপে শনিবাৰে সমষ্টিটোৰ বৃহৎ অঞ্চল সামৰি পাঘালী গাঁও পঞ্চায়তৰ অন্তৰ্গত দলংঘাটত থকা দলংঘাট মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয় আৰু ধিং এফআৰইউত বিধায়ক এলেকা উন্নয়ন পুঁজিৰ দ্বাৰা দুখনকৈ এম্বুলেন্স প্ৰদান কৰে। এই উপলক্ষে শনিবাৰে দলংঘাট চিকিৎসালয় প্ৰাংগণত অনুষ্ঠিত হোৱা এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত দলংঘাট চিকিৎসালয়ত ৰাইজৰ সেৱাৰ বাবে এখন এম্বুলেন্স আনুষ্ঠানিকভাৱে প্ৰদান কৰে। অনুষ্ঠানত বিধায়িকাগৰাকীয়ে সমষ্টিটোৰ সৰ্বসাধাৰণ সকলোকে যাতে চিকিৎসা সেৱাৰ পৰা কোনো কাৰণতে বঞ্চিত নহয় তাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা কথা অৱগত কৰে। এই অঞ্চলৰ এই হস্পিটেলৰ বা ৰাইজখিনিৰ কাৰণে কিবা এটা যদি কৰিব পাৰোঁ, তেতিয়া মই মনতে ভাবিছিলোঁ যে বিধায়িকাৰ পুঁজি এটা আমাৰ আহে বছৰি, এবাৰতো এই পুঁজিটো বহুত কাটিছে আমাক, বহুত কম দিছে এইটো পুঁজি। তথাপিতো মই ভাবিছিলোঁ মই এখন এখনকৈ যদি এম্বুলেন্স দিব পাৰোঁ, হয়তো সেই সময়ত যি মানুহে যেতিয়া মানুহে ভোগে তেতিয়াহে গম পায়, যেতিয়া হস্পিটেললৈ যায় কিমান কষ্টৰে যেতিয়া এম্বুলেন্স এখন নাপায়, তেওঁলোকক যেতিয়া ৰেফাৰ কৰে গুৱাহাটীলৈ যাবলগীয়া হয় বা নগাঁৱলৈ যাবলগীয়া হয়, নগাঁও চিভিললৈ নিবলগীয়া হয় বা ক'ৰবাত নাৰ্ছিং হ'বলৈ ভাল উন্নত মানৰ চিকিৎসাৰ কাৰণে নিবলগীয়া হয়, তেতিয়াহ'লে সেই যদি এম্বুলেন্সখন নাথাকে তেতিয়া ৰোগীজনৰতো মানে মৃত্যু অৱশ্যভাৱী হৈ যায়গৈ। সেইকাৰণে মই ভাবিলোঁ কি মই দুখন এম্বুলেন্স দিম। চিকিৎসালয়খনৰ চিকিৎসক ডক্টৰ বুৰহান উদ্দিন চৌধুৰীয়ে আগধৰা অনুষ্ঠানত নগাঁও জিলাৰ অতিৰিক্ত উপায়ুক্ত উদয়াদিত্য গগৈ, চিকিৎসালয়ৰ উপ অধীক্ষক ডক্টৰ উৎপল মহন্ত, দলংঘাট উন্নয়ন খণ্ডৰ বিষয়া সমীপ কুমাৰ ডেকা, দলংঘাট ব্লক কংগ্ৰেছৰ সভাপতি মঞ্জুল বৰদলৈ, তিৱা স্বায়ত্তশাসিত পৰিষদৰ প্ৰাক্তন কাৰ্যবাহী সদস্য ধৰ্মেন্দ্ৰ বৰদলৈ, বটদ্ৰৱা ব্লক কংগ্ৰেছৰ সভাপতি নুৰুল আমিন, সমাজকৰ্মী বীৰেণ লালুং, যুৱ নেতা মনোৰঞ্জন বৰা আদিকে ধৰি বহুতো গণ্য মান্য ব্যক্তি উপস্থিত থাকে। ইফালে এই অনুষ্ঠানৰ পূৰ্বে ধিং এফআৰইউত ধিংবাসীৰ সুবিধাৰ্থে আন এখন এম্বুলেন্স প্ৰদান কৰে বিধায়িকাগৰাকীয়ে। বিধায়িকাগৰাকীৰ এনে পদক্ষেপক সচেতন মহলে শলাগ লৈছে। হয়, মই এইটো মোৰ এটা সপোনেই আছিলে কেতিয়াবা যদি বিধায়িকা হওঁ, কাৰণ নিজৰ পুঁজিয়েতো আমি নিজৰ ব্যক্তিগত পুঁজিয়ে দিবলৈ দিগদাৰ, যেতিয়া কেতিয়াবা যদি বিধায়িকা হওঁ তেতিয়া মই প্ৰথম মোৰ কাম হ'ব কি মই হস্পিটেল যিমান মোৰতো ইচ্ছা আছিলে সকলো হস্পিটেলতে এখন এখন এম্বুলেন্স দিয়া, কিন্তু ফাণ্ডটো ইমান সীমিত ফাণ্ডৰ আছে, সেইকাৰণে মই মোৰ সপোনটো বৰ্তমান মই পূৰণ কৰিলোঁ। দুখন এম্বুলেন্স মই দিলোঁ, এখন ধিং এফআৰইউত দিলোঁ, এখন দলংঘাট মডেল হস্পিটেলত আজি দিলোঁ। আপোনালোকে দেখিছে খুবেই ভাল লাগিছে, এইটো এটা মোৰ ক্ষুদ্ৰ প্ৰচেষ্টা, মোৰ বিধায়িকা পুঁজিৰ প্ৰথম কাম এইকেইটা, ভাবিছোঁ ৰাইজৰ বহুত উপকাৰ হ'ব এইটো কাৰণে। ব্যুৰো ৰিপৰ্ট, ডিবি নিউজ।